रेया देखिब पारे जालुकबारी समष्टिर प्रार्थी कांग्रेसर प्रार्थी रमेन चंद्र बरठाकुर मंतव्य तेखेते मंतव्य प्रदान करिछे जे जालुकबारी समष्टिर एबार हिमंत विश्व शर्मा ভার্সেছ रमेन चंद्र बरठाकुर नहय कांग्रेस ভার্সেছ বিজেপি হব বুলি তে উল্লেখ কৰিছে আৰু দেখিবলৈ পোৱা গৈছে এইদৰে তেখেতে তীক্ষ্ণ কটু বাক্যবাণেৰে তেখেতে আক্ৰমণ কৰিছে জালুকবাৰী সমষ্টিৰ যি হিমন্ত বিশ্ব শৰ্মা প্ৰভাৱশালী মন্ত্ৰী তেখেতে কৈছে যে প্ৰভাৱশালী মন্ত্ৰী তেওঁ ক্ৰিয়েট কৰিছে প্ৰভাৱশালী শব্দ কিন্তু সংবিধানত কোনো প্ৰভাৱশালী শব্দৰ উল্লেখ নাই বুলি তেখেতে মন্তব্য কৰিছে ব্যক্তিক রাইজে পরাজিত করবলে সিদ্ধান্ত লৈছে গণতন্ত্র ধ্বংসকারী ব্যক্তিক রাইজে পরাজিত করবলে ইচ্ছা করেছে সন্ত্রাস দুমন শোষণ নিষ্পেষণের পৰা মুক্তি হবলৈ জালুকবাৰী রাইজে সিদ্ধান্ত লৈছে সন্ত্রাস দমন শোষণ নিষ্পেষণের পৰা মুক্তি পাবলৈ রাইজে সিদ্ধান্ত লৈছে গতিকে জালুকবাৰীত এইবার আপনাদের পথ পরিবর্তন রাখব কংগ্রেসের মহাজোটর সরকার হব আর জালুকবাৰীত আপনাদের নতুন ভাবাব ইতিমধ্যে মানুহে আমাৰ সমাজত মাজাম বুলি যিজন মানুহক জানিছে জালুকবাৰী ৰাইজে তেখেতক কংখ মামা বুলি অভিহিত কৰিছে কংখ মামা অভিহিত কৰিছে জালুকবাৰীত কৃষ্ণৰ অৱতাৰ হৈছে আৰু কংখ মামাৰ বধ অনিবাৰ্য আপোনাক আপোনালোকক কৈ আহিলোঁ মই জালুকবাৰীৰ বস্তনগৰী শুৱালকুছিৰ বস্তনগৰী তেখেতে ধ্বংস কৰিলে তাত সন্ত্রাস দমন শোষণ নিষ্পেষণের রাজনীতি চলিছে তাত রাজনৈতিক শোষণ চলিছে তাত অর্থনৈতিক শোষণ চলিছে আর কি অস্ত্র লাগে আপনাদের আর কি অস্ত্র লাগে কোক আপনাদের মন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় নিজে কিন্তু সমষ্টিত প্রচার চলোৱা নাই আপনার শুনক 2011 2016 কোনো প্রচার চলোৱা নাছিলে কোনো পোস্টারিং নাছিলে জালুকবাৰীত এটা এসিবির রাস্তা নাই এসিবির মানে খুঁটা নাই যত আপনার পোস্টারিং নাই আপুনি জানে হিমন্ত বিশ্বই নচলালো তেখেতৰ অর্ধাঙ্গিনী তেখেতৰ মাতৃ সাহিত্য সভাৰ উপসভানেত্রী হয়েও প্রচার চলোৱাটো কিমান সমীচীন হৈছে সেই কথাটো আপোনালোকে বিচাৰ কৰক আমি নির্বাচনের প্রক্রিয়া সম্পূর্ণ হোৱা নাই জালুকবাৰীত যেহেতু মনোনয়নের তারিখ শেষ হৈ যোৱা নাই স্ক্রুটনি হোৱা নাই সম্পূর্ণ প্রচার হোৱা নাই নির্বাচনী আয়োগ চকু মুদি আছে ইমানবোৰ কার্যালয় 10 মিটাৰৰ ভিতৰত 5-6টাতকৈ কার্যালয় কি ধরনের হিমন্ত বিশ্বই যদি ভয় খোৱা নাই এই কাম কৰিবলগা হৈছে কোনো সংবিধানত কোনো প্রভাবলী শব্দ নাই প্রভাবলী শব্দ এইটো তেখেতে নিজে ক্রিয়েট করা মোক আপনার মই আপনালোকক প্রশ্ন করেছো তেওঁ যে যেটো প্রসেসন অসমত কৰি ফুৰিছে এইটো রাইজৰ হিতৰ প্রসেসন নেকি কওক আপনালোকে রাইজৰ হিতৰ প্রসেসন নেকি আপুনি কিমান ভোটত জয়লাভ কৰিব আপোনার ভোট নমিনেশন হোৱাই নাই জয়লাভ নিশ্চিত কিমান ভোটৰ হিসাব আমি নির্বাচনের আগে আগে দিম আপুনি জালুকবাৰী সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰা কথা নাছিল বেলেগ সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰা কথা এইটো দলে মোক তালৈ প্ৰক্ষেপ কৰিছে এইটো মই উপযুক্ত সন্মান দিয়া বুলি মই ভাবিছোঁ আৰু দলে মোৰ ওপৰত বিশ্বাস ৰাখিছে জালুকবাৰীত ৰমেন বৰঠাকুৰ হিমন্ত বিশ্ব শৰ্মাৰ যুদ্ধ নহয় বা প্ৰতিদ্বন্দ্বিতা নহয় এইটো AICC আৰু বিজেপিৰ যুঁজ আপুনি শুনক যে জালুকবাৰীত আজি যিখিনি মানুহ ওলাই আহিছে সেইখিনি হ'ল আমাৰ মলসু আৰু তাত মানুহে একদম ৱাটাৰলু কৰিব আপুনি নিশ্চিত থাকক কাৰণ যিজন মন্ত্ৰীক আপোনালোকে প্ৰভাৱশালী বুলি কয় যিজন মানুহক আপুনি ক্ষমতাশালী বুলি কয় সংবিধানৰ নামত শপত খাই গোপনীয়তা ৰক্ষা নকৰোঁ ধৰ্মৰ নামত বিভেদ সৃষ্টি নকৰোঁ সেই মন্ত্ৰীজনে ধৰ্মৰ নামত বিভেদ সৃষ্টি কৰি থাকে অসমৰ জনসাধাৰণে তাৰ পৰা মুক্তি পাব বিচাৰিছে অসমৰ জনসাধাৰণে জালুকবাৰীৰ পৰা মুক্তি পাব বিচাৰিছে তেখেতে যি মন্ত্ৰিত্বৰ আচৰণ মোৰ ব্যক্তিত্ব নহয় অভিযোগ মোৰ নহয় তেখেত প্ৰদৰ্শনকামী ডক্টৰ হোমেন বৰগোহাঁই ডাঙৰীয়াই কৈছে প্ৰদৰ্শনকামী আৰু ডক্টৰ হীৰেণ গোহাঁই ডাঙৰীয়াই কৈছে বিদগ্ধ পণ্ডিত যে তেখেতে যি আচৰণ কৰে মন্ত্ৰীত্ব এনেকুৱা আমি দেখা নাই আৰু জালুকবাৰী মানুহে শুৱালকুছি মানুহে তেখেতৰ বিবাহৰ কাৰণে আমি লজ্জা অনুভৱ কৰোঁ বুলি মোক অভিযোগ নিশ্চিত নহ'লেনো মনোনয়ন দিবলৈ কেলে আহোঁ দলৰ পাৰ্টিত্ব য়েছ